আজি বহুত দিনৰ মূৰত লং জাৰ্ণি কৰিবলৈ ওলাইছো মই অমায়ে কিবা এটা কৈ দে হাই কিবা এটা কৈ যা বল মানে অলপ দূৰলৈ যাম আৰু এইবাৰ বহুত বছৰৰ মূৰত দিন নহয় বহুত বছৰৰ মূৰত যাম মই লৈ যাম 2006 মানতে যোৱা লাষ্ট আৰু এইবাৰ যাম অলপ দূৰলৈ চাদৰ মেখেলা পিন্ধি লৈছোঁ মানে আৰু অভিয়াছলি হেৰিলৈ যাম মন্দিৰ হ'লে নামঘৰলৈ যাম তো ভিডিঅ'টো চাই থাকক আৰু মোৰ কাপোৰযোৰ দেখাই দিছোঁ কাপোৰযোৰ বেলেগ আৰু এইটো ব্লাউজটো বেলেগ মানে কাপোৰযোৰৰ লগত ছেট নাই এইটো থানৰ কাপোৰ হয় এয়া থানৰ কাপোৰ ৰাহুল দা নবৌ ইমান ধুনীয়া আজি লগ পাইছো ভাল লাগিছে প্ৰথম লগ পাইছো দেৰগাঁও পাইছোহি আৰু সেইকাৰণে দেখাই আছো দেই বৰদোৱা জাৰ্ণি বৰদোৱা জাৰ্ণি গৈছো দেই আৰু ক'ত যাবি আৰু মৃত্যুঞ্জয় শিৱ মন্দিৰ মাইনাবা কেনেকুৱা লাগিছে আহি বহুত ভাল লাগিছে আহি বহুত দিনৰ মূৰত আহিবলৈ পাইছো সময় মিলিলে লগ পালো হয় নে ঠিক আছে আৰু এয়া আহি আহি আমি পালোঁ হালদিবাৰী বৰিয়াই মন্দিৰ আগতেও দেখিছোঁ কিন্তু মই কেতিয়াও নামি পোৱা নাই কিন্তু এবাৰ চাঞ্চতে নামি ল'লোঁ আৰু তেনেকুৱাতে মানে প্ৰসাদ বিতৰণ কৰি আছিলে প্ৰসাদ অকণো লৈ ল'লোঁ ধুনীয়াকৈ পূজা কৰি হৈ গৈছিলে ফুট চুট দি দিলে আৰু ওচৰৰ পৰা চাই বহুত বহুত ভাল লাগিলে মই কেতিয়াও দেখা নাছিলোঁ কাৰণ সেইকাৰণে মোৰ এইবাৰ দেখি বহুত ভাল লাগিলে এয়া কেঁচা বুট দিছিলে প্ৰসাদ আৰু নিৰ্মালীও দিছিলে আৰু এইফালে দেখিছে ন অভিজিত দাই একদম গৰুক মানে কল খুৱাই আছে আৰু বান্দৰকো খুৱাই আছে আৰু একদম হাতা পৰা কৰা নাই ধুনীয়াকৈ লৈছে আৰু মানুহে লোৱা দি হাতে হাতে লৈছে মানে হাতে হাতে লৈছে দিছে নাই মানুহৰ নিচিনাকৈ আৰু আমি প্ৰথম প্ৰথম আহিছিলোঁ এয়া মহা মৃত্যুঞ্জয় মন্দিৰ হেল্ল' গাইজ দেখিছে মই ক'ত আহিছোঁ মহা মৃত্যুঞ্জয় শিৱ মন্দিৰ এই দেখিছেনে বহুত দিনৰ আশা এটা পূৰ হ'ল মোৰ বহুত দিনৰ পৰা ভাবি আছিলোঁ ফটোৱে চাই আছোঁ ভিডিঅ'ই চাই আছোঁ কিন্তু আহিবলৈ নাই পোৱা সুবিধা আজি আহিছোঁ আৰু বহুত ভাল লাগিছে যদিও বতৰটো বেয়া দেখিছে কিমান মানুহ এয়া চেণ্ডেলহে তাতে আছে অঁ গৈছে আকৌ ঘূৰি আহি মই পিন্ধি যাম হ'ব দিয়ক আপুনি থবগৈ নালাগে কিমান মানুহ দেখিছে নাই গেলা বতৰকো নেওচি মানে চব আহিছে আৰু এয়া গাড়ীত আহোঁতে ইমান অশান্তি লাগি আছিলে কিবা বমি বমি নিচিনা লাগি আছিলে ইয়ালৈ আহি আহি ভাল লাগি গৈছে ন মানে বেমাৰ চেমাৰ চব নাইকিয়া হৈ গৈছে আৰু মুখত হাঁহি মৃত্যুঞ্জয় মন্দিৰৰ
থাকি যোৱা জায়গা মানা ইমান ভিৰ আৰু বৰষুণ গেলা বতৰ আৰু মৃত্যুঞ্জয় মন্দিৰত এয়া চাকি জ্বলোৱা জেগা। তাত সকলোৱে মিলিজুলি ধুনীয়াকৈ চাকি জ্বলায় আৰু খোলা জেগা যিহেতু সেইকাৰণে মানে ধোঁৱা নহয় আৰু আৰু ময়ো এইডোখৰত জেগা নাপাই পিনে ছাইডতে ধূপ চাকি জ্বলালোঁ। এয়া ধূপ আৰু চাকি তিনি গছ মই জ্বলাইছিলোঁ। তাত বহু আশা লৈ মই জ্বলাইছিলোঁ। সববাৰে মই যি বিচাৰোঁ সেয়াই বিচাৰিছিলোঁ বাৰু। একচুৱেলি নিজৰ কাৰণে নিবিচাৰোঁ বাৰু। এয়া তিনি গছ চাকি আৰু ধূপ একদম মই জেওৰা খুটি পোতাৰ নিচিনাকৈ পুতি দিলোঁ। কাৰণ কেলৈ মাটিটো বহুত টান হৈ আছিলে, এডাল এডালকৈ পুতি দিলোঁ আৰু এনেকৈয়ে আৰু আগবঢ়াই দিছোঁ ভগৱানৰ আগত যাতে মোৰ আশাখিনি সোনকালে পূৰণ হয়। এয়া চাকি টাকি জ্বলাই আমি শিৱলিংগ দৰ্শন কৰিম বুলি ওলালোঁ। গোটেই পিছল এয়া দেখিছেনে, বয়সস্থ মানুহবোৰ এটা ৰাস্তাদি যাব লাগে আৰু বাকীবোৰ মানুহ এটা ৰাস্তাদি যাব লাগে। এয়া আমি ধুনীয়াকৈ গৈ আছোঁ আৰু লিংগ পোৱাৰ আগতে এয়া পুখুৰী আছে, আৰ্টিফিচিয়েল পুখুৰী আৰু মানে তাত পদুম ফুল চদুম ফুল ধুনীয়াকৈ ৰোৱা আছে, সেয়া পাৰ হৈ যাব লাগে। নিয়মখিনি বহুত ভাল কিন্তু বৰষুণ দিয়াৰ কাৰণে অলপ নিয়মখিনি ইফাল সিফাল হৈ গৈছে আৰু ওপৰত উঠি আমি লাইন পাতিব লগা হৈছে। এয়া ইমানেই মানুহ মানে ভক্তৰ। এয়া মৃত্যুঞ্জয় প্ৰসাদ পালোঁ, ভিতৰ খালি ভিডিঅ' কৰিবলৈ নিদিয়ে, সেইকাৰণে মই ভিডিঅ'টো অফ কৰিব লগা হ'ল। ভাবিছিলোঁ মন্দিৰটো ইমান ধুনীয়া দেখাম আৰু গোটেই ৱালত মানে বহুত ধুনীয়া পেইণ্টিং কৰা আছে, কাহিনীবোৰ দিয়া আছে, সেইকাৰণে ভিডিঅ'টো বন্ধ কৰি দিলে বাহিৰতে কৈছোঁ আৰু। এইটো প্ৰসাদ পালোঁ, ইমান বেয়া বতৰ, মায়ে খালি হাই বাই কৈ আছে, ইমান বেয়া বতৰ চব, তথাপিতো মানুহৰ একদম সমাগম। শৰাই বস্তু লৈ লৈছোঁ সৰু সুৰা। এয়া আহিছোঁ আমি বৰদোৱা। কৃষ্ণ মৃত্যুঞ্জয়ৰ পিছত আহিলোঁ অন্য এটা ঠাই, সেইটো হৈছে বৰদোৱা। আৰু বৰদোৱাত যিহেতু ভিডিঅ' কৰা কোনো এলাউড নাই মানে, সেইকাৰণে মই কৰিও মানে এতিয়া দিয়া নাই, কিন্তু মই সেই গছজোপা দেখাব বিচাৰিছোঁ। এইজোপা হৈছে শিলিখা গছ আৰু কোৱা মতে এই গছজোপাৰ তলতে বহি পিনে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সাঁচিপাতত মানে তেওঁৰ লিখনি। বৰদোৱাত চাকি তাকি দি শৰাই দি এতিয়া আমি চাবলৈ আহিছোঁ আকাশী গংগা। বহুত এটা ডাঙৰ পুখুৰী বৰদোৱাত ইয়াতে আছে, দেখাইছোঁ। আৰু এয়া হৈছে আকাশী গংগা, মানে এইটো বহুত এটা ডাঙৰ পুখুৰী যিটো বৰদোৱা থানৰ ভিতৰতে আছে বাৰু, বহুত ডাঙৰ। আৰু চিৰি যিকেইটা মানে চিৰি আছে তাতে মানে মাছবিলাকে এনেকৈ নাচি থকা দেখি, চাৰিটা বাজি গ'ল এতিয়ালৈকে একো খোৱা নাই আৰু এতিয়া খাবলৈ আহিছোঁ আমি নগাঁও নখোৱা এইখন যতীন বৰাৰ ৰাষ্ট্ৰ খাই চাওঁ আজি। বলো যতীন বৰাৰ পেইণ্টিংবিলাক ইয়াত হেং কৰি থৈছে, এইবোৰ আচলতে গিফ্ট দিয়া হয়, ইমান ধুনীয়া ধুনীয়া ফেনবোৰে দিয়ে ন গিফ্ট, সেইবোৰ আছে।
খানা দিছিল ভাঙন মাছৰ টেঙা জোল এয়া সৰিয়হ শাক পায়স মচুৰ দালি অমিতা খাৰ আচাৰ মাটি দাইল আৰু ভুলৰ ভাজি আৰু পাপৰ লগতে সেয়া আচাৰ চাচাৰটো আছিলেই চাটনি তাটনি আৰু এয়া দেখিছেনে একদম মানে নষ্টালজিক হৈ গৈছোঁ আৰু জতিন বৰাৰ আগৰ দিনৰ মানে চিনেমাৰ ফটোবিলাক ইমান ধুনীয়াকৈ লগাই থোৱা আছে